আৰু পিছফালৰ পৰিৱেশটো চাওকচোন ইমান ধুনীয়া। হেল্ল' বন্ধুসকল, কি খবৰ? সকলোৰে ভালনে বাৰু? অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আৰু আজি ক'ত যাম ক'ত নাযাম সকলোখিনি আপোনালোকক দেখাম। তো ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকক, একদম মানে ধামাকা হ'বলৈ গৈ আছে, তো চাই থাকক। তো আমি আজি যাম তোমাৰ ক'ত আছিলে কৈ দিয়াচোন, মই পাহৰি গ'লোঁ। তাৰাবাসা ৱাটাৰফল যাম। তো ভিডিঅ'টো আপোনালোকে চাই থাকক, ধামাকা হ'বলৈ গৈ আছে, তো চাই থাকক আৰু বন্ধুসকল। বৰ্তমান মোৰ লগৰটোৱে মানে তেল ভৰাইছে আৰু এইটো BOC-টো চাওক। আৰু আমি ইফালে চিধা যাম। ইমান ধুনীয়া ফুল চাওক। বৰ্তমান আমাৰ কলেজ পালোহি। এইখন হোষ্টেল আৰু এইখন আমাৰ কলেজ। আৰু আমি এতিয়া এইটো ৰাস্তা দি যাব লাগিব। লগৰ এজনৰ কাৰণে ৰখি আছোঁ আৰু পিছফালৰ পৰিৱেশটো চাওকচোন ইমান ধুনীয়া। আৰু লগৰজন আহি আছে মানে, তো যাম আৰু চাই থাকক ভিডিঅ'টো, পূৰা ধামাকা হ'বলৈ গৈ আছে। ইফালে চিধা চিধি গ'লে নগাঁও গুৱাহাটী পাইগৈ। আমি নগাঁও গুৱাহাটী নাযাওঁ আৰু এতিয়া আমি যাম ইফালে পাহাৰৰ একা বেকা ৰাস্তাৰে। এতিয়া আমি যাম ৱাটাৰফল চাবলৈ। চাওকচোন এয়া চাওক, একদম কি ক'ম, পাহাৰৰ ওপৰত ঘৰ। বাপ্পাই ইমান ওখ আপ। নামিব লাগিব নেকি? আপটো চাওকচোন, নামি লৈছোঁ আৰু খোজকাঢ়িম। গাড়ীত উঠি যাবলৈ অলপ ৰিস্ক আছে, পৰি যাব পাৰে, গেৰেণ্টি নাই। তো খোজকাঢ়ি গৈ আছোঁ। আপটো লৈ উঠোঁ, তাৰপাছত চাই থাকক আপোনালোকে। আৰু বেছি দূৰ নাই আৰু ভাগৰ লাগি গৈছে। মানে আপটো বগাওঁতে মোৰ একদম মানে কিবা নিচিনা লাগি গৈছে, যিহেতু এলেহুৱা ল'ৰা। আৰু এয়া চাওক, আপ ডাউন আপ ডাউন। অৱশেষত বন্ধুসকল আহি পালোঁ। আৰু চাওক আপোনালোকে চাওক, দোকান এখনো আছে। যাবি তললৈ যাবি? ধুনীয়া পানী পাইছোঁ আৰু মুখখন ধুই লৈছোঁ ধুনীয়াকৈ। আৰু এতিয়া তললৈ যাম, তলৰ পৰা ধুনীয়াকৈ দেখাম। তো ভিডিঅ'টো চাই থাকক। চেণ্ডেলযোৰ পিন্ধি লওঁ মই। আৰু খাই আছে দেখিছেনে, আৰু কিবা কিবি খাই আছে। আৰু তো মই এইবিলাক একো নাখাওঁ। তো যাম তলত, চাই থাকক আপোনাৰ। ভয় লাগে, ওখ পূৰা একদম। এতিয়া যাম ইফালে।
লা লা ভালকে আহিবি দে ভালকে আহিবি মই বৰ্তমান উপস্থিত কাৰ্বি আংলঙৰ তাৰাবাসাত আৰু কাৰ্বি আংলঙৰ তাৰাবাসা ৱাটাৰফলত আছোঁ লগৰকেইটা এৰি পিনেহে তললৈ পালেগৈ একদম মানে তলত পালেগৈ তো যাওঁ সিহঁতৰ লগত ভয়ো লাগে ইমান জংঘল চাৰিওফালে তো অকলশৰে থাকিবলৈ নোৱাৰে জংঘলৰ মাজত মানে বহুত পিখাচলে ভয় নাই কিন্তু হাতী ঘোঁৰা কিবা কিবি ওলাই যাব পাৰে ন তো সেইকাৰণে আৰু যাওঁ আৰু ইমান ধুনীয়া ৱাটাৰফল আৰু ইয়াত এনেকৈ এইবিলাক প্লাষ্টিকবোৰনো পেলাই থ'ব লাগেনো কিয় হয়নে নহয় যোনে আনিছে সেইবিলাক লৈ যাব লাগে ইমান ধুনীয়া ঠাইত এনেকুৱা লেতেৰা কৰিলে ভাল লাগে জানো বন্ধুসকল কওকচোন আপোনালোকে ভাল লাগে জানো নালাগে নহয় তো এটাই অনুৰোধ কৰিছোঁ এনেকুৱা ধুনীয়া ঠাইত আহিলে আপোনালোকে পাৰ্টি কৰিব নকৰা নহয় পূৰা মজাকৈ পাৰ্টি কৰক কিন্তু বস্তুবোৰ লৈ যাব দেই বস্তুবোৰ লৈ যাব মোৰ ফালৰ পৰা বহুত ডাঙৰ অনুৰোধ সেইটো কাৰণ মই নিবিচাৰোঁ এনেকুৱা মানে লেতেৰা হৈ থাকক জেগাটুকুৰি কাৰণ ইমান ধুনীয়া মানে চাৰিওফালে ইমান ধুনীয়া কিন্তু এনেকুৱা লেতেৰা কৰিলে ভাল লাগে জানো নালাগে নহয় হয় নে চাংঘৰ এটা আছে আৰু চাৰিওফালে গছ গছনি আৰু মাজতে মই আৰু লগৰকেইটা সেয়াত গা ধুই আছে ঐ ক'ত আছ ঐ এই ইয়াত আছে ব'লক আগলৈ যাওঁ বে বাপ্পাই ইমান মজা ধুনীয়া ঠাই চাওকচোন দেখিছেনে কি ক'ম আৰু পূৰা গা ধুই আছে তো কি ক'ম মই দেখাই নাছিলোঁ এইটো জেগা দেখিছেনে সেই সিফালে চাই আছিলোঁ কিন্তু এতিয়া ইফালে আহিলোঁ ইমান ধুনীয়া চাওকচোন এইটো চাওক ইমান ধুনীয়া সৰু ৱাটাৰফল আৰু মই ইয়াতে আছোঁ লগৰজনে গা ধুই আছে পানী ছিটাই আছে মোক কিন্তু মই গা নুধোঁ আৰু বন্ধুসকল এতিয়া ঘৰলৈ যাওঁ বহুত সময় হ'ল আহা আমি আৰু এতিয়া ঘৰলৈ যাওঁ ইফালে চাওকচোন ইমান একদম পাথৰবোৰ কেনেকুৱা ভয়ে লাগে চাংঘৰ এটাও আছে এইটো চাওক দোকান চোকান সুবিধাও আছে আৰু ইয়াত বহিবও পাৰিব আপোনালোকে ধুনীয়াকৈ কিবা কিবি খাবও পাৰিব ভাত পানী যি আনে আৰু মানে পাৰ্টি কৰে যদি থাকক দেই খুৰা ভাল লাগিল আহি বহুত ভাগৰ লাগি গৈছে বুজিছেনে একদম ওখ চাপৰ একদম নামা উঠা আপোনালোকৰ কাৰণে ভিডিঅ' বনাই আছোঁ আৰু ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে জনাব যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু আমাৰ কাৰ্বি আংলঙত আহিব এইটোৱেই বিচাৰোঁ আমাৰ কাৰ্বি আংলঙখন ইমান ধুনীয়া ঠাই আপোনালোকে আহিব বুজিছেনে তো মজাকৈ আহিব আপোনালোকে একদম মানে ধামাকা হ'ব ইমান জোৰত মাৰিলোঁ কেমেৰাটো ভাঙিয়ে থাকিলে